Hello students, today here we will discuss a new lesson from class 1 English, lesson 5. Look at the picture. Ahasun prothome ami ei chobi tule chao. Yat ki ki dekhisa tumaluke? Yat dher manu ase sir aru kejon mane sobji loi bohi ase. Good Rehanul. হয়েছে এতিয়া তোমালোকে কব পাৰিবানে ইয়াত কি কি সবজি দেখিছা তোমালোকে কুমৰা ৰঙালাও জাতিলাও বন্ধাকবি আলু গাজৰ আৰু মূলা দেখিছো স্যার অ গুড প্ৰীতিশিখা এই গুটেখিনি বস্তুৱে তাত আছে আৰু সুৱা তাত দুজনে বস্তুখিনি বিক্ৰী কৰি আছে আৰু ঢেৰ মানুহে চব্জি কিনি আছে এই ছবিটোলৈ মন কৰা ইয়াত আমি ফল মূলৰ দোকান দেখিছোঁ আৰু সৰু ল'ৰা এজন তেওঁৰ ককাৰ লগত ফল কিনিব আহিছে আৰু ওচৰে পাঁজৰে আৰু ঢেৰ মানুহ আছে এতিয়া তোমালোকে ক'ব পাৰিবানে ইয়াত কি কি ফল দেখিছা কল অমিতা তৰমুজ আম আপেল মাটি কঁঠাল আঙুৰ প্লাম আৰু ঢেৰ ফল মূল আছে ছাৰ গুড সুশান্ত হৈছে এতিয়া তোমালোকে ক'ব পাৰিবানে আমি এনেকৈ শাক পাচলি আৰু ফল মূল ক'ত কিনিব পাওঁ বজাৰত আমি ফল মূল শাক পাচলি চব গুড অংকিতা হৈছে আমি এইখিনি সব বস্তু বজাৰত পাওঁ আৰু এতিয়া আমি পঢ়িব লগা পাঠটোৰ নাম হৈছে এট দ্য মাৰ্কেট মাৰ্কেট মানে বজাৰ এতিয়া আহাচোন এই পাঠটোত কি দিয়া আছে চাওঁ এক্টিভিটিজ ডু ইউ ন' এনি ষ্টৰি অফ ফ্ৰুটছ এণ্ড ভেজিটেবলছ Let's listen to one. Activity 1-ত তোমালোকক সুধিছে যে তোমালোকে ফল মূল আৰু শাক পাচলিৰ কোনো গল্প জানা নেকি তাৰপিছত তোমালোকক কৈছে আহা আমি এটা গল্প শুনো ফল মূল আৰু শাক পাচলিৰ দ্য পটেটো এণ্ড দ্য এপেল গল্পটোৰ নাম দ্য পটেটো এণ্ড দ্য এপেল ইয়াত আলু আৰু আপেলৰ গল্প আমাক এটা কৈছে তোমালোকে মন দি শুনি যাবা ওৱান ডে এ পটেটো ৱাজ ৰেষ্টিং অন এ বাস্কেট ইন দ্য কিচেন হি লুকড এট দ্য এপেল ইন দ্য প্লেট অন দ্য ডিনাৰ টেবল নিয়াৰ হিম লুক আই এম মাচ মোৰ ইম্পৰ্টেণ্ট দেন ইউ এভৰি ওৱান ৱান্টছ মি এদিন পাকঘৰৰ বাকচ এটাত আলুৱে আৰাম কৰি আছিলে তেতিয়া ই দেখিলে তাৰ ওচৰতে ডাইনিং টেবুলত প্লেট এখনত আপেল এটা আছে তেতিয়া আলুৱে আপেলক ক'লে চোৱা মই তোমাতকৈ বেছি দৰকাৰী চবে মোক বিচাৰে দ্য এপেল ইন দ্য বাস্কেট ছিড এংৰিলি ইউ আগলি ফেলো You don't even have a nose. Look at me. How beautiful I am. তেতিয়াই আপেলে খঙত ক'লে তুমি ইমান লেতেৰা আৰু তোমাৰ নাকটোও নাই চোৱা মোৰ ফালে চোৱা মই ইমান ধুনীয়া দ্য পটেটো ৰিপ্লাইড ডোণ্ট বি প্ৰাউড অফ ইয়'ৰ বিউটি ৰিমেম্বাৰ ন' ওৱান কেন ইগন'ৰ মি এভৰি ওৱান লাভছ মি I am in almost all the dishes. তেতিয়া আলুৱে ক'লে ধুনীয়া বুলি তুমি ইমান গৌৰৱ নকৰিবা মনত থোৱা কোনেও মোক না বুলি নকয় চবে মোক ভাল পায় আৰু প্ৰত্যেকটা খাদ্যবস্তুতে মোৰ ব্যৱহাৰ হয় দ্য এপল স্মাইল্ড ইউ জোকাৰ আই ফিল চৰি ফৰ ইউ পিপল Cut you into pieces, they roast you, they fry you, they boil you, and they eat you up.
দেট ইজ দ্য এণ্ড অফ ইউ। তেতিয়া আপেলে হাঁহি দিয়ে আৰু কয়, তুমি জোকাৰ, মোৰ তোমাৰ বাবে বেয়া লাগে, মানুহবোৰে তোমাক কাটে, পোৰে, ভাজি কৰে আৰু খাই পেলায়, আৰু সেইটোৱে শেষ তোমাৰ। দ্য পটেটো ছেড, আই টু ফিল চৰি ফৰ ইউ, পিপল ডোণ্ট ইভেন ৱেইট টু বইল অৰ কাট ইউ, দে ইট ইউ আপ ষ্ট্ৰেইট এৱে। এতিয়া আলুৱে কয় যে মোৰো তোমাৰ বাবে বেয়া লাগে, মানুহবোৰে তোমাক উতলাব বা কাটিবৰ কাৰণেও ৰৈ নাথাকে, সিহঁতি তোমাক লৈ চিধা খাই পেলায়। অহ, মাষ্ট উই কোৱাৰেল, লেটছ বি ফ্ৰেণ্ডছ অলৱেইজ। ইয়াৰ পিছত দুয়োজনে কয় যে আমি কি এইদৰে কাজিয়া কৰি থাকিম, লেটছ বি ফ্ৰেণ্ড অলৱেইজ, আহা আমি দুয়োজন সদায় বন্ধু হিচাপে থাকোঁ। ঠিক আছে, চবে বুজি পাইছানে? এতিয়া আহাচোন এই গল্পটোৰ পৰা কেইটামান প্ৰশ্ন উত্তৰ আমি আলোচনা কৰোঁ। টু, লেটছ টক, আহা কথা পাতোঁ। এ, হু ৱেৰ কোৱাৰেলিং, ইয়াত গল্পটোত কোনে কোনে কাজিয়া কৰি আছিলে? আলু আৰু আপেলে কাজিয়া কৰি আছিলে ছাৰ। অঁ, হৈছে, আলুক ইংৰাজীত আমি পটেটো বুলি কওঁ আৰু আপেলক আমি এপেল বুলি কওঁ। ইয়াৰ উত্তৰ আমি এইদৰে লিখিম, দ্য পটেটো এণ্ড দ্য এপেল ৱেৰ কোৱাৰেলিং। বি, হু ছেইড টু হুম, ইউ আগলি ফেলো, এই বাক্যটো কোনে কাক কৈছিলে, কোনোবাই ক'বা নেকি? আপেলে আলুক কৈছিলে ছাৰ। অঁ, এপেলে আলুক কৈছিলে, তো ইয়াৰ উত্তৰ আমি এইদৰে লিখিম, দ্য এপেল ছেইড টু দ্য পটেটো। থ্ৰী, ৱৰ্ক ইন পেয়াৰ, ইয়াত তোমালোকে জোৰ হৈ প্ৰশ্নটো উত্তৰ বিচাৰিব দিছে। প্ৰশ্নটো হৈছে, ৱাই ডিড দ্য এপেল কল দ্য পটেটো এন আগলি ফেলো, আপেলে আলুক কিয় আগলি ফেলো বুলি কৈছিল? আমি গল্পটোৰ আৰম্ভণিত পাইছিলোঁ যে আলুৱে যেতিয়া আপেলক কৈছিল যে আলু আপেলতকৈ বেছি দৰকাৰী, তেতিয়া আপেলৰ খং উঠিছিল আৰু খঙতে আপেলে আলুক আগলি ফেলো বুলি কৈছিল। ঠিক আছে, এতিয়া আহাচোন আমি চাৰি নম্বৰ প্ৰশ্নত কি দিয়া আছে চাওঁ। ফ'ৰ, লেটছ লিচেন এণ্ড ৰিপিট দ্য ৱৰ্ডছ। ইয়াত চোৱা, তলৰ বাকচটোত কিছুমান শব্দ দিয়া আছে, সেই শব্দকেইটা তোমালোকক প্ৰথমে শুনিব কৈছে, ভালকৈ শুনি লোৱাৰ পিছত মই কৈ যাম, তোমালোকে মোৰ লগে লগে শব্দকেইটা ক'বা। ঠিক আছে, পটেটো, এপল, পামকিন, কোৱাৰেল, বিউটিফুল, ডিছেছ। ইয়াত চোৱা, পটেটো মানে আলু, এপেল মানে আপেল, পামকিন মানে ৰঙালাও, কোৱাৰেল মানে কাজিয়া কৰা, ফটোটো চোৱা ইয়াত কাজিয়া কৰা দেখাইছে, আৰু বিউটিফুল মানে ধুনীয়া, ফটো চোৱা ইয়াত ধুনীয়া ধুনীয়া ফুলৰ ফটো, বিউটিফুল ফ্লাৱাৰ্ছ, আৰু ডিছেছ, ডিছেছ মানে বেলেগ বেলেগ খাদ্য বস্তু। আহাচোন চবে এতিয়া একেলগে পঢ়ো, পটেটো, এপল, পামকিন, কোৱাৰেল, বিউটিফুল, ডিছেছ। ঠিক আছে, এইদৰে তোমালোকে নিজে ঘৰত পঢ়িবা। এতিয়া আহাচোন আমি 5 নং প্ৰশ্নত কি দিয়া আছে চাওঁ। ফাইভ, লেটছ ছে, ইয়াত আমাক ক'ব কৈছে, চোৱা ছবি এটা দিয়া আছে, তাত কিউ আখৰটো দিয়া আছে, ডাঙৰ ফলা আৰু সৰু ফলা। এতিয়া ইয়াত তলত এটা শব্দ লিখা আছে, সেইটো আমাক ক'ব কৈছে, এ কিউ ইউ ই, ইউ ই, এ কিউ। তলৰ বাক্যটোলৈ মন কৰিবা, পিপল আৰ ষ্টেণ্ডিং ইন এ কিউ, পিপল মানে মানুহ, ষ্টেণ্ডিং মানে থিয় হৈ আছে। ছবিটো চোৱা, মানুহবোৰ কেনেকৈ থিয় হৈ আছে,
শাৰী পাতি লাইনত থিয় হৈছে, নহয়নে? লাইনত থিয় হোৱাটোকে আমি কিউ বুলি কওঁ, মনত থাকিব। তাৰপিছত আমাক কৈছে লেটছ ছে দিজ ৱৰ্ডছ ডেট বিগিন উইথ কিউ। এতিয়া তলত চোৱা, দুটা শব্দ দিয়া আছে যিখিনি কিউ আখৰৰে আৰম্ভ হৈছে। আমাক এই দুটা শব্দ ক'ব দিছে। এক নম্বৰ শব্দ চোৱা, এ কুইল, কিউ ইউ আই ডাবল এল, কুইল। আৰু দুই নং ছবিটো চোৱা, তাত দিয়া আছে এ কুইল্ট, কিউ ইউ আই এল টি, কুইল্ট। কিউ কুইল কুইল্ট, ইয়াত আমি কিউ আখৰৰে তিনিটা নতুন শব্দ শিকিলোঁ। ঠিক আছে, এইকেইটা তোমালোকে ঘৰত পঢ়িব চেষ্টা কৰিবা। আজিলৈ ইমানে, ধন্যবাদ, থেংক ইউ এভৰিবডি।